নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনাৰ নামটো কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব নিজৰ মোবাইলেৰে একদম ষ্টেপ বাই ষ্টেপ বৰ্ণনা কৰিছোঁ। আপোনালোকে আৰম্ভণিৰ পৰা স্কিপ নকৰাকৈ ভিডিঅ'টো চাব আৰু শেষত আপোনালোকে একদম নিজেই আপোনাৰ মোবাইলেৰে অনলাইন আবেদন কৰিবই পাৰিব। এতিয়া সম্পূৰ্ণ মই ভিডিঅ'টো একদম প্ৰথমৰ পৰা দেখুৱাইছোঁ। আপোনাৰ মোবাইলটোৰ মই এইটো ফ্ৰণ্ট পেজটো, এতিয়া মই ক্ৰমত ক্লিক কৰি লৈছোঁ। ক্ৰমত ক্লিক কৰাৰ পিছত ৱেবছাইট যিহেতুকে আছিলে www.employmentasam.gov.in, এতিয়া আছে আপোনালোকে চাৰ্চ কৰি ল'ব এইখিনি www.employment.assam.gov.in ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত যিটো প্ৰথম আছে আছাম ষ্টেট পৰ্টেল বুলি, প্ৰথমটো চাব আপোনালোকে employment.assam.gov.in আছাম ষ্টেট পৰ্টেল, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত দেখিব অপশ্যন আহিছে এইখিনি ৰেজিষ্ট্ৰেশ্যন, ৰেনুৱেল ৰেজিষ্ট্ৰেশ্যনৰ এনেকুৱা ধৰণৰ কিছুমান অপশ্যন পাব। আমি প্ৰথমতে ৰেজিষ্টাৰ কৰিম, ৰেজিষ্ট্ৰেশ্যনত যাম। ৰেজিষ্ট্ৰেশ্যন ইয়াতে আমি ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ পিছতে ইউ উইল নাও প্ৰচিড টু দ্য ARTPS পৰ্টেল, কণ্টিনিউ কৰি দিয়ক। কণ্টিনিউ কৰি দিয়াৰ পিছত ৰাইট টু পাব্লিক ছাৰ্ভিচ, ইয়াতে আহি গ'লোঁ। ইয়াতে দেখিব এপ্লাই উইথ আধাৰ, এপ্লাই উইদাউট আধাৰ, ৰেজিষ্টাৰ, তিনিটা অপশ্যন আছে। এই তিনিটা অপশ্যনত যোৱাৰ আগতে আমাৰ যিখিনি গাইডলাইন আছে এই গাইডলাইনখিনি আপোনালোকে চাই ল'ব। এপ্লাইটো কৰাৰ আগত আপোনালোকে ইয়াতে গম পাব, গাইডলাইনখিনি আপুনি চাই ল'লে আপুনি গম পাব যে আপুনি ডকুমেণ্ট কি কি লাগিব। মই একবাৰ দেখাই দিছোঁ, একদম লাইন বাই লাইন মই পঢ়ি বাৰু নিদিম, ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব আৰু ভিডিঅ'টো দীঘলীয়া হ'লে আপোনালোকে আমনি পায়, গতিকে মই আপোনালোকৰ সময় খৰচ কৰাৰ ইচ্ছা নাই। যিমানখিনি পাৰোঁ মই শ্বৰ্ট কৰিছোঁ ভিডিঅ'টো, এইখিনিলৈকে মই দেখুৱাই দিছোঁ, আপোনালোকে চাই ল'ব। এতিয়া মই একদম যিখিনি মেইন এবাৰ কৈ দিছোঁ, যিখিনি নহ'লে হয়তো আপুনি এপ্লাই কৰিব নোৱাৰিব। যে প্ৰথমতে আছে 14 বছৰৰ ওপৰৰ যিখিনি ভাৰতীয় নাগৰিক আছে তেওঁলোকে যিকোনো নাগৰিকে এপ্লাই কৰিব পাৰিব, সেইটো বাৰু আছে। আপুনি যিখন ডিষ্ট্ৰিক্টৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত এপ্লাই কৰে সেই ডিষ্ট্ৰিক্টখনৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব। আপোনাৰ নিজৰ নামটো ৰেজিষ্ট্ৰেশ্যন আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখনৰ ভিতৰত কৰিব লাগিব, ইয়াত লিখা আছে। আপুনি যদি ঠিকাভিত্তিক হিচাপে হওক বা চৰকাৰী যিকোনো কামত নিয়োজিত হয় তেতিয়াহ'লে আপুনি ন' অবজেকশ্যন চাৰ্টিফিকেট এখন ল'ব লাগিব, লিখা আছে। 4 নম্বৰত লিখা আছে যিখিনি ষ্টাৰ আছে সেইখিনি মেণ্ডেটৰী হয়, সেইখিনি আপুনি ফিল কৰিবই লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন, এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আছে পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটখন আপুনি PDF হিচাপে বনাই থৈ দিব নিজৰ মোবাইলটোত, যিটো মোবাইলেৰে আপুনি এপ্লাই কৰে, একদম লয়েষ্ট লেভেলৰ পৰা হায়েষ্ট লেভেললৈ। বাকী ফটো এখন লৈ থৈ দিব, ফটো এখন আপুনি বনাই থৈ দিব আপোনাৰ নিজৰ মোবাইলটোত, চাই ল'ব আপুনি এবাৰ ভালদৰে, এইটো বিশেষ নাই আৰু এইখিনি। এতিয়া আমি এপ্লাই কৰাৰ কাৰণে আমাৰ লিংকত যাম। ইয়াতে আছে এপ্লাই উইথ আধাৰ, এপ্লাই উইদাউট আধাৰ। এপ্লাই উইথ আধাৰ, যদি আপোনাৰ আধাৰ কাৰ্ড আছে তেতিয়াহ'লে প্ৰথমটোত চিলেক্ট কৰিব, আৰু যদি আধাৰ কাৰ্ড নাই তেতিয়াহ'লে আপুনি দ্বিতীয়টো চিলেক্ট কৰিব। নিশ্চয় সকলোৰে আধাৰ কাৰ্ড আছেই, গতিকে প্ৰথমটোৰে হয়তো মেক্সিমামে চিলেক্ট কৰিব, কিন্তু তাৰ আগতে আপুনি ৰেজিষ্টাৰ অপশ্যনটোত একবাৰ যাব। এই ৰেজিষ্টাৰ বুলি কওঁতে এইটো এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্টাৰ আচলতে নহয়, এইটো হ'ল পৰ্টেলটোত যোৱাৰ কাৰণে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আপোনাৰ নিজৰ নামটো। মই ৰেজিষ্টাৰত ক্লিক কৰি দিছোঁ, আৰু ক্লিক কৰি দিয়াৰ পিছতে আহিছে এইখন পেজ। এইখন পেজৰ যিখিনি ডাটা আছে সেইখিনি ডাটাখিনি আপুনি ফিল আপ কৰিব। ফুল নেম, ইমেইল ID, মোবাইল নাম্বাৰ, পাছৱৰ্ড এটা দি থৈ দিব, ষ্টেটখন দিব আপোনাৰ, আৰু এইটো কেপচাটো দিব। ছাবমিট কৰাৰ পিছত অপশ্যন আহিব আপোনাৰ ছেভ বুলি অপশ্যন আহিব পাৰে, আপোনাৰ পাছৱৰ্ডটো ছেভ যদি অপশ্যন আহে ছেভ কৰি থৈ দিব, আৰু অপশ্যন যদিও নাহে আপোনাৰ এই বস্তুখিনি এইখিনি মনত ৰাখিব, কিন্তু এইখিনি লাগিব। আপোনাৰ যিটো আমাৰ আধাৰ কাৰ্ড বা আধাৰ কাৰ্ড নোহোৱাকৈ যিটো ৰেজিষ্ট্ৰেশ্যনত আপোনাৰ ক্লিক কৰিব লাগিব, তাত কিন্তু এই পাছৱৰ্ডটোৰ ব্যৱহাৰ হ'ব। গতিকে ইয়াতে কি কি ফিল কৰে সেইখিনি আপুনি মনত ৰাখিব। এতিয়া এইখিনি বাৰু ফিল কৰা বুলি ধৰিলোঁ। ফিল কৰাৰ পিছত আপুনি কি কৰিব, এইখিনি ফিল কৰাৰ পিছত আপুনি এবাৰ বেক কৰি দিব। বেক কৰি দিয়াৰ পিছত আকৌ আহিব
আগৰ যিটো পেজ আছিলে সেইটোলৈকে। এতিয়া এপ্লাই উইথ আধাৰত আমি ক্লিক কৰিম। এপ্লাই উইথ আধাৰলৈকে ক্লিক কৰাৰ লগে লগে এই আহি গ'ল লগইন ID, OTP, পাছৱৰ্ড। ইফ নট ৰেজিষ্টাৰ প্লিজ ৰেজিষ্টাৰ ফাৰ্ষ্ট। গতিকে আমি যিহেতুকে ৰেজিষ্টাৰ কৰাৰ কথা মই আগতে ক'লোৱেই, নিশ্চয় আপুনি ৰেজিষ্টাৰ কৰিছে। যিটো ইমেইল ID আছে আৰু পাছৱৰ্ড আছে এইটো লগইন হৈ গ'ল। এতিয়া লগইন হোৱাৰ পিছতে এনেকুৱা এটা পেজ আহিব য'ত লিখা থাকিব ৰাইট টু পাব্লিক ছাৰ্ভিচ। ইয়াতে আপোনাৰ নামটো ৰেজিষ্টাৰ হ'ব। ইয়াতে গাইডলাইনখন যদি চাই লয় আকৌ এবাৰ চাই ল'ব। ইয়াতে আছে এডিশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট। যদি আধাৰ কাৰ্ডখন লাগিব, নন মেণ্ডেটাৰী কিন্তু এইখন। যদি আপুনি আধাৰ কাৰ্ডৰ জৰিয়তে এপ্লাই কৰিছে তেতিয়াহ'লে আধাৰ কাৰ্ড দিব লাগিব, আৰু যদি আপুনি আধাৰ কাৰ্ডৰ জৰিয়তে এপ্লাই কৰা নাই তেতিয়াহ'লে আপুনি আধাৰ কাৰ্ডখন দিব নালাগে। ষ্টাৰ চিন থকা যিকোনো অপশ্যন আপুনি ফিল আপ কৰিবই লাগিব। ষ্টাৰ চিন নথকা অপশ্যন ফিল আপ নকৰিলেও আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো হৈ যাব। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটখন লাগিব, আৰু লগতে মানে জন্মৰ যিটো তাৰিখ আছে সেই তাৰিখটোৰ প্ৰমাণপত্ৰৰ কাৰণে আপোনাৰ যদি ডেট অফ বাৰ্থ চাৰ্টিফিকেট আছে আৰু নহ'লে মেট্ৰিকৰ এডমিটখন আপোনাৰ লাগিব। সেইটো PDF বনাই থৈ দিব আপোনাৰ এই মোবাইলটোত। এতিয়া আহিছে ফিল কৰিবলগীয়া যিখিনি বিষয় আছে সেইখিনিলৈকে। আমি যিহেতুকে আধাৰৰ জৰিয়তে এপ্লাই কৰিছোঁ, এতিয়া আধাৰ নাম্বাৰটো আপুনি দি দিয়ক ইয়াতে। আধাৰ নাম্বাৰটো দিয়াৰ পিছত আছাম হয় আহিছে আধাৰ, আৰু আধাৰ নামত যিটো নাম আছে ফুল নাম এজ ইন আধাৰ কাৰ্ড নামটো দি দিয়ক। এতিয়া আহিছে এপ্লিকেণ্ট ডিটেইলছ। এপ্লিকেণ্ট ডিটেইলছত আপোনাৰ নামটো দি দিয়ক, মেল ফিমেল, মোবাইল নম্বৰ, ইমেইল ID মেণ্ডেটৰী নহয়, নিদিলেও হ'ব, আৰু দিব পাৰে আপুনি ফাদাৰ্ছ নেম। তাৰপিছতে আছে পাৰ্চনেল ইনফৰমেশ্যন অফ এপ্লিকেণ্ট, মেল ফিমেল আদাৰ্ছ, পাছপোৰ্ট ফটো। মই যি ফটোৰ কথা কৈছিলোঁ ইয়াতে আপুনি ফটোটো আপলোড দিয়াৰ কাৰণে চুজ ফাইলত যাওক, আৰু চুজ ফাইলত গৈ পেলাই আপোনাৰ যিখন ফটো আছে সেই ফটোখন আপুনি ইয়াতে আপলোড দিয়ক। তাৰপিছত ফাদাৰ্ছ নেম, গাৰ্জেন নেম, ডেট অফ বাৰ্থ এইখিনি মেণ্ডেটৰী হয়। এইখিনি ষ্টাৰ চিন আছে আপুনি দেখিছে। কাষ্ট, কণ্টেক্ট নম্বৰ উইথ এক্স ছাৰ্ভিচমেন, ৱেডাৰ এক্স ছাৰ্ভিচমেন, বহুতৰে নোৱেই হ'ব, আৰু যদি য়েছ হয় য়েছ দিলে হ'ল। ইমেইল ID, ৰিলিজন, মেৰিটেল ষ্টেটাছটো কিন্তু ষ্টাৰ আছে, ষ্টাৰ দিব লাগিব এইটো। যদি কোনোবাৰ ডিভ'ৰ্চ হৈছে তেনেকুৱা ধৰণৰ অপশ্যন আছে, এইটো দি পেলাই থৈ দিব আপুনি। এইখিনি গোটেইখিনি ফিল আপ কৰাৰ পিছত ফিজিকেল, আচ্ছা এইখিনি আছে হাইট, এইখিনি আছে ওখ আৰু ওজন কেজিত দিব লাগিব এইটো। এইখিনি কিন্তু মেণ্ডেটৰী নহয়, আপুনি নিদিলেও হৈ যাব। ফিজিকেলি চেলেঞ্জ যদি আছে কোনোবা, আৰ ইউ ডিফাৰেণ্টলি এবল্ড, PWD যদি কোনোবা আছে য়েছ হ'ব, PWD থাকিলে য়েছ হ'ব। তাৰপিছতে আছে এডুকেশ্যন এণ্ড ট্ৰেইনিং ডিটেইলছ, হাইয়েষ্ট এডুকেশ্যনেল লেভেল। আপুনি ইয়াতে এবাৰ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আহিব বিল' 9 পাছ, নৱম শ্ৰেণীৰ পৰা তলৰ যদি আছে 9 পাছ, 10 পাছ, 12 পাছ, গ্ৰেজুৱেট, PG এইখিনি গোটেইখিনি অপশ্যন আছে ইয়াতে। ক্লিক কৰি দিলে হ'ল। ক্লিক কৰি দিলেই ইয়াত আহি যাব। তাৰপিছতে আছে হাইয়েষ্ট এক্সামিনেশ্যন পাষ্ট। আপুনি ইয়াতে ক্লিক কৰি দিব, আৰু প্ৰথমতে যেনেকৈ হাইয়েষ্ট এডুকেশ্যনেল লেভেলত ক্লিক কৰোঁতে যেনেকুৱা এখন চাৰ্ট আহিছিলে, ইয়াতো এখন চাৰ্ট আহে। আপুনি এই প্ৰথমটো হাইয়েষ্ট এডুকেশ্যনেল লেভেলত ক্লিক কৰাৰ পিছত, মানে এইটো এণ্ট্ৰি কৰাৰ পিছত ইয়াতো চাৰ্টখন আহিব, এইটো আপুনি চিলেক্ট কৰি ল'ব। তাৰপিছতে আছে এডুকেশ্যন কোৱালিফিকেশ্যন। এইবিলাক সহজ, বৰ বেছি হেৰি নহয়। মেজৰ,
ছাবজেক্ট আদাৰ ছাবজেক্ট মেজৰৰ বাহিৰে যদি কিবা ছাবজেক্ট আছে সেইখিনি বৰ্ডখন কি আছে আৰু ইনষ্টিটিউশ্যন এইখিনি বাৰু মেণ্ডেটৰী নহয় মানে দিলে ভাল পাৰ্চেণ্টেজো আছে দিলে ভাল আৰু নিদিলেও হৈ যায় আপুনি ৰেজিষ্ট্ৰেশ্যনটো কৰিব পাৰিব নিদিলেও দিলে ভাল আদাৰ কোৱালিফিকেশ্যন ট্ৰেইনিং কৰ্চেছ যদি আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ বাহিৰে যদি আদাৰ কিবা অন্য কোৱালিফিকেশ্যন আছে এইটো ইয়াতে দি দিব পাৰে স্কিল কোৱালিফিকেশ্যন ৱৰ্ক এক্সপেৰিয়েঞ্চ যদি ইয়াৰ আগতে আপুনি চৰকাৰী কিবা কাম কৰি আছে ইয়াতে এক্সপেৰিয়েঞ্চটো সেইটো দি দিব পাৰে এক্সপেৰিয়েঞ্চ হিচাপে কিমান দিনৰ পৰা কিমান দিনলৈকে কৰিছে এইটো হাইয়েষ্ট ডেজিগনেশ্যন কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ এইটো দি দিব টোটেল ৱৰ্ক এক্সপেৰিয়েঞ্চ পাৰ্মানেণ্ট এড্ৰেছ আপোনাৰ এড্ৰেছটো দি দিব সহজ ইয়াত বেছি অসুবিধা নাই প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনটোৰ ক্ষেত্ৰত অলপমান আপুনি জটিল পাব যদিও ৰেজিষ্ট্ৰেশ্যনটো কৰি লোৱাৰ পিছত যেতিয়া আপুনি পৰ্টেলটোতে সোমাই যাব তেতিয়া সহজ একো অসুবিধা নাই লেংগুৱেজ নন আপুনি কি ভাষা জানে ইংলিছ বেংগলী অসমীয়া হিন্দী যি জানে লিখি দিলে হ'ল পঢ়িব জানিলে পঢ়িব ৰিডত আপুনি ক্লিক কৰিব ৰাইট ক্লিক কৰিব পাৰে স্পীক ক্লিক কৰিব পাৰে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ ইয়াতে আছে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ আপুনি কোনটো অফিচত চিলেক্ট কৰিব সেইটো ইয়াতে চিলেক্ট কৰি দিব আপোনাৰ ডিষ্ট্ৰিক্টখনৰ ভিতৰত হ'ব লাগিব আপুনি যোন ডিষ্ট্ৰিক্টৰ হয় কামৰূপৰ হ'লে কামৰূপৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ হ'ব লাগিব বিশ্বনাথ চাৰিআলি হ'লে বিশ্বনাথ চাৰিআলি হ'ব লাগিব বকাজানৰ হ'লে আপুনি বকাজানৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ক্লিক কৰি ল'ব এতিয়া হৈয়ে গ'ল প্ৰায় আই এগ্ৰিত ইয়াতে ক্লিক কৰি দিব এনেকৈ ছিগনেচাৰটো ছিগনেচাৰটো আপুনি PDF বনাই থৈ দিব লাগিব ছিগনেচাৰটো যিটো PDF বনাই থৈ দিয়া আছে ইয়াতে চুইচ ফাইলত গৈ পেলাই ফটোৰ নিচিনা লৈ ল'ব ৱৰ্ড ভেৰিফিকেশ্যন এইটো মাৰি দিব ইয়াতে তাৰপিছত ছাবমিট মাৰি দিব ছাবমিট মাৰি দিয়াৰ পিছত ছাবমিট মাৰি দিয়াৰ পিছতে আপোনালোকে গম পাব সেইখিনি ইমানখিনিলৈকে গ'লে আপুনি সেইখিনি কৰিব পাৰিব বন্ধুসকল মই যিমানখিনি পাৰি সিমানখিনি প্ৰায় দেখুৱালোঁ প্ৰায় 95% কিন্তু এতিয়া আছে আপলোড দিবলৈ বাকী আছে আপুনি ছাবমিট মাৰিব ছাবমিট মৰাৰ পিছত আকৌ ডকুমেণ্ট আপলোড দিব আকৌ ছাবমিট মাৰিব ডকুমেণ্ট আপলোড দিব আকৌ ছাবমিট মাৰিব তাৰপিছত OTP এটা আহিব আপোনাৰ যিটো ফোন নাম্বাৰ দিয়া হৈছিলে তাতে ভেলিডেট অপশ্যন এটা পাব এইটো মাৰি দিলে হ'ল আৰু যিখিনি ইনষ্ট্ৰাকশ্যন আছে সেইখিনি ফ'ল' কৰিলে গ'লে আৰু একদম চিম্পুল কিছুমান কাম একচুৱেলি আমি ভাবিবলৈ টান কৰিবলৈ সহজ এই কামটো ঠিক তেনেকুৱা কিছুমান কাম ভাবিবলৈ বহুত টান কিন্তু কৰিবলৈ সহজ আকৌ কিছুমান কৰিবলৈ সহজ ভাবিবলৈ টান আপুনি বুজিব পাৰিছে চাগে যে কিছুমান কাম মানে কৰিম বুলি ভাবিবলৈ বহুত সহজ কিন্তু কৰিবলৈ টান আকৌ কিছুমান কাম এনেকুৱা কাম আছে যিবিলাক কাম কৰিম বুলি ভাবিবলৈ বহুত টান কিন্তু কৰিবলৈ কামটো ৰিয়েলি যদি বাস্তৱত আপুনি সেই কামটো কৰিব যায় কিন্তু সহজ গতিকে এই কামটো ঠিক তেনেকুৱা আপুনি দৰকাৰ হ'লে আকৌ এবাৰ ভিডিঅ'টো চাই ল'ব ভিডিঅ'টো চাই লৈ পেলাই আৰম্ভ কৰিব একো নাই আপুনি পাৰিব নিশ্চয় ধন্যবাদ ভিডিঅ'টি চোৱাৰ বাবে আৰু দৰকাৰী ভিডিঅ' পাবৰ কাৰণে আপুনি মোৰ এই আজিৰ চাকৰি বাৰ্তা নামৰ চেনেলটো
ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।